নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰিয়াংকা মণিপুৰক লৈ দুইখন হতন উত্তাল হোৱাৰ সময়তে আজি পুনৰ হিংসাত্মক ঘটনা সংঘটিত হৈছে মণিপুৰৰ মোৰেত মোৰেত 25টা ঘৰ জ্বলাই দিছে একাংশ লোকে আৰু ঘৰৰ লগতে চৰকাৰী কাৰ্যালয় জ্বলাই দিছে আজি পুৱা সংঘটিত হৈছে এক হিংসাত্মক ঘটনাটো পৰিস্থিতিৰ নিয়ন্ত্ৰণৰ বাবে নিৰাপত্তাৰক্ষীয়ে গুলী চালনা কৰিবলৈ বাধ্য হৈছে সংঘৰ্ষত মহিলা কনিষ্টেবল এগৰাকীৰ মৃত্যুৰ খবৰ আহিছে মণিপুৰৰ হিংসাত্মক পৰিস্থিতিক লৈ সদনত বিৰোধীয়ে অনাস্থা প্ৰস্তাৱনৰ সময়তে আজি অধ্যক্ষই বিৰোধীৰ অনাস্থা প্ৰস্তাৱ গ্ৰহণ কৰিছে ইয়াৰ মাজতে আজি পুনৰ মণিপুৰত সংঘটিত হৈছে হিংসাত্মক ঘটনা মহানগৰীৰ বৃদ্ধ পিতৃ-মাতৃক নিৰ্যাতন কৰিছে পুত্ৰ বোৱাৰীয়ে পুত্ৰ ললিত কলিতাই অভিযোগ আনিছে পুত্ৰ অৰূপ কুমাৰ কলিতা আৰু বোৱাৰীৰ বিৰুদ্ধে বছৰ বছৰ ধৰি পিতৃ-মাতৃক শাৰীৰিক নিৰ্যাতন চলাই অহাৰ অভিযোগ পুত্ৰ বোৱাৰীৰ বিৰুদ্ধে আৰু পুত্ৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰি দুই বৃদ্ধ পিতৃ-মাতৃয়ে হাতীগাঁওস্থিত বৃদ্ধাবাসত স্বেচ্ছাই বাস কৰিছিল পুনৰ পুত্ৰই বৃদ্ধাশ্ৰমখনলৈ আহি পিতৃ আৰু মাতৃক বিচাৰি আহিছে আৰু সৃষ্টি কৰিছে উত্তপ্ত পৰিস্থিতি পৰিস্থিতিৰ উত্তপ্ত হোৱাৰ পিছতে পিতৃ ললিত কলিতাই পুনৰ পুত্ৰৰ বিৰুদ্ধে এখন এজাহাৰ দাখিল কৰিছে হাতীগাঁও আৰক্ষী থানাত উৎপাতত তাৰমানে ঘৰত থাকিব নোৱাৰো মারপিট করে প্রায় করে আর সেইকাৰণে পলাই আহিছো চৰকাৰী চাকৰি দিয়াৰ নামত তিনিচুকীয়া ধন সংগ্ৰহ বিজেপি নেত্ৰী তিনিচুকীয়া ইটাখুলি ব্লক মণ্ডল বিজেপিৰ সম্পাদিকা নিতুমণি গগৈৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন হৈছে নিবনুৱাক চৰকাৰী চাকৰি দিয়াৰ নামত ধন সংগ্ৰহৰ অভিযোগ নিতুমণি গগৈৰ বিৰুদ্ধে কেৱল চৰকাৰী চাকৰিয়ে নহয় চৰকাৰী বিভিন্ন আঁচনি দিয়াৰ নামতো ধন সংগ্ৰহ কৰিছে নিতুমণি গগৈ কৃষি বিভাগৰ ট্ৰেক্টৰ দিয়াৰ নামতো বিজেপি নেত্ৰীগৰাকীয়ে বিভিন্নজনৰ পৰা সংগ্ৰহ কৰিছে ধন ইতিমধ্যে এই অভিযোগৰ পিছতে ইটাখুলি ব্লক মণ্ডল বিজেপিৰ পৰা অপসাৰণ নিতুমণি গগৈক ভাইৰেল হৈছে নিতুমণি গগৈয়ে চাকৰিৰ বাবে কৰা ধনৰ দৰ দাম কৰাৰ এক অডিঅ আসলে পয়সা যেতে ততে বিচাৰি ধাৰ লৈ মেলি মোৰ আৰু মানুহজনীৰ কাৰণে দুজনৰ কাৰণে পইচা দিলোঁ 30,000 60,000 টকা দিলোঁ হেৰি 8 তাৰিখে দিছিলোঁ মে মাহৰ 8 তাৰিখে তাৰপিছত তাই ক'লে যে মে মাহৰ লাষ্টলৈকে তোমালোকৰ কামবিলাক হৈ যাব তাৰপিছত মে মাহ গ'ল জুন গ'ল জুলাই গ'ল কাম হোৱা নাই তাৰপিছত মই গম পালোঁ যে যিটো চেটিং কৰি আছিলে ছোৱালীজনী নিশা বাউৰীৰ নামটোৰ এই নিতুমণিয়ে হয় তাৰপিছত মই মোৰ মানুহজনী গৈ এদিন তাক ডাইৰেক্ট ঘৰতে ধৰিলোঁ হাতে লোটে মই ভিডিঅ' কৰিছোঁ যে আপুনি যে এনেকুৱা কাম কৰিলে মোৰ লগত কেলৈ কৰিলে মানে আপুনি মিছাকৈ ছোৱালী এজনীৰ নাম লৈ মোক মানে ঘৰটো মানে অশান্তি কৰিলে মানুহজনীকো মানে মোক এৰি দিবলৈকে কৈছে মানে মানুহজনী ফাঁচি লগাই লোৱা পৰ্যন্ত তাৰ মানে পৰিস্থিতি আহি গৈছিলে মানুহজনী মানে তেনেকুৱাকৈ আমাৰ ঘৰখনক ভাঙিব চেষ্টা কৰিছিলে আৰু মোৰ পৰা বহুত পইচা ল'লে ছোৱালীজনীৰ নামত মানে মোক ব্লেকমেইলিং কৰিছিলে ভাৰতীয় জনতা পাৰ্টী ইটাখলি মণ্ডলৰ সম্পাদিকা নীতিমণি গগৈ সম্পৰ্কত যি অভিযোগ উত্থাপিত হৈছে বিভিন্ন সংবাদ মাধ্যমৰ যোগেদি ইতিমধ্যে বিষয়টোৰ সম্পৰ্কত আমি অৱগত হৈছোঁ আৰু বিভিন্নজনৰ পৰা প্ৰতাৰণা কৰি বা বিভিন্ন অজুহাতত যি ধন আত্মসাৎ কৰাৰ যিটো অভিযোগ উত্থাপিত হৈছে এই ভাৰতীয় জনতা পাৰ্টী সাংগঠনিকভাৱে ভাৱমূৰ্তি যথেষ্ট ম্লান কৰিছে ৰাইজৰ মাজত আৰু সেই গতিকে ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টী তিনিচুকীয়া জিলা সমিতিৰ সভাপতি মহোদয়ৰ নিৰ্দেশ মৰ্মে ইটাখালী মণ্ডলৰ সম্পাদিকা পদৰ পৰা ইটাখালী মণ্ডলৰ ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি মহোদয়ে ইতিমধ্যে নিতুমণি গগৈক সম্পাদিকা পদৰ পৰা অপসাৰিত কৰিছে আৰু লগতে ইটাখালী মণ্ডলৰ অন্য এগৰাকী উপসভাপতি শৰৎ চাংমাই ডাঙৰীয়াকো ইতিমধ্যে তৎকালীনভাৱে বলবৎ হোৱাকৈ তেখেতকো উপসভাপতি পদৰ পৰা অপসাৰণ কৰিছে পদবীৰ পৰা বন্ধ নহয় নামৰূপ সাৰ কাৰখানা নামৰূপ সাৰ কাৰখানা আধুনিকৰণহে কৰা হ'ব মঙলবাৰে নামৰূপ সাৰ কাৰখানা সন্দৰ্ভত সৰ্বানন্দ সোণোৱালে আৰু কেন্দ্ৰীয় ৰসায়ন তথা সাৰ মন্ত্ৰী মনসুখ মাণ্ডভিয়াৰ মাজত এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয় বৈঠকত সাৰ কাৰখানা সন্দৰ্ভত দুয়োগৰাকী কেন্দ্ৰীয় মন্ত্ৰীৰ মাজত বিতং আলোচনা কৰা হয় আৰু আলোচনাৰ অন্তত মনসুখ মাণ্ডভিয়াই স্পষ্ট কৰি দিয়ে যে নামৰূপৰ ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ কৰ্পৰেচন লিমিটেড সাৰ প্ৰকল্প কোনোপধ্যে বন্ধ কৰা নহয় বৰং এই প্ৰকল্পটো আধুনিকৰণহে কৰা হ'ব ইয়াৰ বাহিৰেও এটা নেনো ইউৰিয়া প্ৰকল্প স্থাপন কৰা হ'ব য'ত সংশ্লিষ্ট লোকসকলে নিযুক্তি লাভ কৰে প্ৰকল্পটোৰ পৰা উৎপাদিত ইউৰিয়া আৰু নেনো ইউৰিয়া অসম উত্তৰ পূব আৰু পশ্চিমবংগৰ কৃষকসকলৰ বাবে শস্য উৎপাদন বৃদ্ধিৰ ক্ষেত্ৰত উপযোগী হ'ব আনহাতে নামৰূপ সাৰ কাৰখানা বন্ধৰ বিৰোধিতাত আছুকে ধৰি বিভিন্ন দল সংগঠন আৰু কেইবাটাও ৰাজনৈতিক দলে প্ৰতিবাদ কৰিছিল
যে আজ সর্বানন্দ সোনোয়ালজি প্রত্যক্ষ মিলে থে, মাননীয় মুখ্যমন্ত্রী আসাম কা ভি মুঝে কল আয়া থা, আর মে স্পষ্ট করনা চাহতা হু কি আসাম মে BBFCL কা ফার্টিলাইজার কা প্লান্ট বন্ধ নহি কিয়া যায়েগা, উসকে আলাওয়া উসকো মডার্ন কিয়া যায়েগা, আর এক দূসরা প্লান্ট নেনো ইউরিয়া কা প্লান্ট ভি ওহা লগায়া যায়েগা, তাকি ইস ক্ষেত্র কে লোগো কো রোজগার কা অবসর প্রাপ্ত হো, আর ওহা সে উৎপাদিত ইউরিয়া এবং নেনো ইউরিয়া আসাম, নর্থ ইস্ট আর ওয়েস্ট বঙ্গাল কে কিসানো কো আপনি ফসল কা উৎপাদন বাড়ানে কে লিয়ে উপযোগী ভি হো। নামরূপ সার কারখানাক লৈ বুধবাৰে উত্তাল হৈ পৰে হাৰনগৰী নামরূপ। নামরূপ সার কারখানা বন্ধ কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰা প্ৰক্ৰিয়াৰ বিৰুদ্ধে প্ৰতিবাদ জনায় বুধবাৰে নামরূপ কারখানা কপাই তুলে অসম জাতীয় পৰিষদে। কেইবা শতাধিক প্ৰতিবাদকাৰীয়ে অংশ লোৱা অসম জাতীয় পৰিষদৰ প্ৰতিবাদত উপস্থিত থাকি অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে কেন্দ্ৰ তথা ৰাজ্য চৰকাৰৰ কঠোৰ ভাষাৰে সমালোচনা কৰে। সাৰ কাৰখানাটোত চলি থকা ৰাজ্যৰ প্ৰতিবাদ আন্দোলনৰ মাজতে কেন্দ্ৰীয় সাৰ মন্ত্ৰীগৰাকীয়ে নামৰূপ সাৰ কাৰখানা বন্ধ নহয় বৰঞ্চ এক আধুনিকৰণহে কৰা হ'ব বুলি প্ৰকাশ কৰা সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰে। আর লগতে কয় লুৰিণজ্যোতি গগৈয়ে যে এয়া এক রাজনৈতিক টোপ, চৌবিশের নির্বাচনের প্রতি লক্ষ্য রাখি এনে ঘোষণা করেছে। প্রকৃততে নামরূপ সার কারখানা পুনর্জীবিত করবলে কোনো সদিচ্ছা নাই, এনেদরে মন্তব্য করে লুৰিণজ্যোতি গগৈয়ে। নামরূপ সার কারখানা বন্ধ করে দিবর কারণে ইতিমধ্যে কেন্দ্রীয় সরকারে সিদ্ধান্ত গ্রহণ করেছে, আর এই গোটেই বিষয়টুক প্রতিবাদ হওয়ার লগেলগে সংশ্লিষ্ট মন্ত্রীগুলো এটা ভিডিও বার্তা যোগে কৈছে যে তেওঁলোকে এই সাৰ কাৰখানা বন্ধ নকৰে, মডাৰ্নাইজ কৰিব আৰু লগে লগে নেনো ইউৰিয়া উৎপাদন কৰিবৰ কাৰণে ইউনিট এটা বনাব। আমি অতি আশ্চৰ্য প্ৰকাশ কৰিছোঁ যি সময়ত সংসদৰ মজিয়াত তেওঁলোকে উত্তৰ দিছে, তাত কৈছে যে নন ষ্ট্ৰেটেজিক যিসমূহ ছেক্টৰ তেওঁলোকে চিহ্নিত কৰিছে সেইবোৰ তেওঁলোকে প্ৰাইভেটাইজ কৰিব, এইবোৰ ব্যক্তিগত খণ্ডৰ হাতত অৰ্পণ কৰিব আৰু বন্ধ কৰি দিব। এইবুলি সিদ্ধান্ত লোৱা তথ্য পাতি সংসদৰ মজিয়াত আপোনালোকে সকলোৱে পাইছে, কিন্তু যি সময়ত সমগ্র অসমত ইয়ার প্রতিবাদ হল, নামরূপত হল, ডিব্রুগড়ত হল, সমগ্র অসমত প্রতিবাদ হওয়ার লগে লগে যেহেতু চব্বিশ সনের নির্বাচন আহি আছে, সেই কারণে সারমন্ত্রীগুলো মানুষ বিপথে পরিচালিত করবর কারণে একটা বক্তব্য রাখিছে। চতুর্থ গোটটা স্থাপন করিম বলে কোয়া নাই, আমি বিচারিছো কি আমাক চতুর্থ গোট লাগে, মডার্নাইজ করিম বলে কৈছে, আধুনিকীকরণ আধুনিকীকরণ করবর কারণে এশ কোটি টাকা আগতেও দিছিল। এটা রাসায়নিক উদ্যোগৰ আয়ুস থাকে পনেরোর পা বিশ বছর, ছয়ত্রিশ বছর হওয়া রাসায়নিক উদ্যোগক কেনেকে মডার্নাইজ করব, তার মানে অসমৰ জনগণ যিসকল কর্মচারী আছে তেওঁলোকে ব্লাস্টিং হয়ে মরক, সমুলঞ্চে ধ্বংস হয়ে যাক, ছয়ত্রিশ বছরিয়া রাসায়নিক উদ্যোগ এটা কেতিয়াও মডার্নাইজ হব নোৱাৰে। নেনো ইউরিয়ার কথা ইউনিটৰ কথা কৈছে, নেনো ইউরিয়া উৎপাদনের গোটেই কথাটো কৃষিত ব্যবহার উপযোগিতা বা ইয়ার সুদূর প্রসারী প্রভাব সম্পর্কত গবেষণার অধ্যয়ন আজিলেকে সম্পন্ন হওয়াই নাই, ইয়ার সাবস্টিটিউট হিসাবে ইউরিয়ার সাবস্টিটিউট হিসাবে নেনো ইউরিয়া ব্যবহার করব পারিবনে নোৱাৰিব, এটা টয় প্রজেক্ট, এটা পঞ্চাশজনীয়া কর্মচারী লগায় নেনো। হিংসা